মেট্ৰিকত ব্লু পেন ইউজ কৰিম নে ব্লেক পেন এনেধৰণৰ প্ৰশ্ন বহুতে সুধি আছে কমেন্ট বক্সতো বহুতে সুধিছে হেতু কথা আমি ডিসকাস কৰিমে আৰু লগতে ডিসকাস কৰিম যে পেনৰ লগত সম্পৰ্কীয় কিছুমান কৌশলৰ কথা আৰু সেই কৌশলসমূহ তোমালোকে যদি অৱলম্বন কৰা তোমালোকে মেট্ৰিকৰ পেপাৰখন সময়ৰ আগতে কৰি শেষ কৰিব পাৰিবা তেন্তে আহা ভিডিওটো ষ্টাৰ্ট কৰো কথাটো হ'ল যে মেট্ৰিকত ব্লু পেন ইউজ কৰিম নে ব্লেক পেন তোমালোকৰ যেতিয়া এডমিটখন দিব তোমালোকে এডমিটখনৰ পিছতে পিছফালে দেখা পাবা যে তাত ইনস্ট্ৰাকশন থাকে মানে ব্লেক পেন ইউজ কৰাৰ ইনস্ট্ৰাকশন থাকে মই যোৱাবাৰৰ এডমিটৰ মানে ব্যাক সাইডটো মই দেখাবলৈ চেষ্টা কৰিম অলপ ক্লিয়াৰ নহব পাৰে ইমেজটো তোমালোকে চাই লবা তো তাত ধুনিয়াকে লিখা আছে যে ব্লেক পেন ইউজ কৰিব লাগিব তো ইয়াৰ পৰা তোমালোকে ক্লিয়াৰ থাকা তোমালোকে ব্লেক পেন ইউজ কৰিব লাগিব এতিয়া আহিছো আমি কিছুমান কৌশলৰ আলোচনালৈ যে প্ৰায় দেখা যায় যেতিয়া মেট্ৰিক পৰীক্ষা মানে ওচৰ চাপে তেতিয়া বহুতো আলহী আহে বা ওচৰ চুবুৰীয়া সকলো আহি পেলাই আমাৰ কি কৰে গিফট দিয়ে আৰু গিফটত আমি কি পাও পেন পাও তো বহুতে কি কৰে বহু ছাত্ৰ ছাত্ৰীয়ে দেখা যায় যে তেওঁলোকে ভাল ভাল পেনসমূহ বাছি লৈ পেলাই তেওঁলোকে মেট্ৰিক পৰীক্ষাত লিখিবলৈ থৈ দিয়ে তো যেতিয়া তেওঁলোকে মেট্ৰিক পৰীক্ষা যায় লিখিবলৈ যায় নতুন পেন উলিয়ায় যেতিয়া লিখিবলৈ ধৰে তোমালোকে জানা যে নতুন পেন দি আমি যেতিয়া লিখিব ধৰো তেতিয়া কিন্তু আখৰটো খপকে নবহে মানে ইমান স্মুথ নহয় লগে লগে লিখা নাযায় অলপ ঘহিব লাগে তাৰ পিছতহে লিখা যায় তো ছাত্ৰ ছাত্ৰী যেতিয়া নতুন পেনটো লৈ পৰীক্ষাত লিখিবলৈ যায় তেতিয়া অলপ প্ৰবলেম পায় যে তেওঁলোকে নতুন পেনটো লয় আৰু তেওঁলোকে ঘহিয়াই থাকিব লাগে ক'বাত হয়তো বেঞ্চত ঘহিয়াব লাগে বা এক্সট্ৰা পেজত ঘহিয়াব লাগে যাৰ ফলত তেওঁলোকৰ অলপ টাইম লছ হ'ব পাৰে তো মই ইয়াত তোমালোকৰ পৰামৰ্শ এটা কি দিম তোমালোকে ৰানিং পেন লৈ যাব লাগে মেট্ৰিক পৰীক্ষা লিখোতে হতে ৰানিং পেন লৈ যাব লাগে নে নতুন পেন লৈ যাব নালাগে বুলে পৰীক্ষাত মই বহুতো দেখিছো যে তেওঁলোকে কি কৰে গুটে নতুন পেনটো লৈ যায় বক্স খুলি পেলাই লিখিব চেষ্টা কৰে কিন্তু লিখাটো নবহে তেওঁলোকে এক্সট্ৰাকে হেৰি কৰিব লাগে মানে কৰবাত ৰাফকে কৰি মানে বেঞ্চত কোনবা হয়তো লিখে বা কৰবাত বেলেগ পেজত লিখি পেলাই তেওঁলোকে স্মুথ কৰি লয় আৰু নতুন পেন তথাপিও স্মুথ কৰিলেও কি হয় প্ৰথম অৱস্থাত লিখাত কিন্তু ইমান স্মুথ নহয় লিখোতে হেতু স্মুথ বেছিকভাৱে আমি স্পিডত লিখিব পৰা হৈ যাও তো তোমালোকে কি কৰিবা যদি নতুন পেন তোমালোকে বাছি লৈছা যে আমি এটো দি লিখিম তোমালোকে কি কৰা ঘৰৰ পৰা দুদিন মান হেতু পেন দি লিখি লোৱা মানে হেতু পেনত পেন দি তোমালোকে লিখি যি কৰা মানে কোৱেশ্চন আনসাৰ কৰা বা তোমালোকে ঘৰত যি প্ৰেক্টিস কৰি আছা হেতু পেন দি লিখি প্লে প্ৰেক্টিস কৰি লোৱা আৰু এটা কি কথা কি হয় যে সবৰে পেনৰ কিন্তু গ্ৰিপটো বেলেগ ধৰা কথা কৈছো সব পেনৰ কি হয় গ্ৰিপটো অলপ বেলেগ তুমি যদি ঘৰত সেই পেনটো দি লিখা তোমাৰ কি হ'ব তোমাৰ আঙুলি কিটাৰ গ্ৰিপ কিটা কি হ'ব তোমাৰ এডজাস্ট হৈ যাব পেনটোৰ লগত গতিকে তুমি এক্সাম হলত গৈ পেলাই যে কোনো নতুন কিবা বস্তু দি লিখি আছা তেনেকুৱা নালাগে গতিকে তোমাৰ মানে এডজাস্ট যেতিয়া হৈ যাব তুমি স্পিডো হ'ব তেতিয়া আমি লিখোতে আমাৰ স্পিডটো তেতিয়া কি হ'ব ভাল হ'ব বহুত জলসালি কি হয় প্ৰথম অৱস্থাত নতুন পেনৰ দি লিখাৰ কাৰণে স্লো হৈ যায় আৰু শেষত গৈ পেলাই তেওঁলোকে বহুত স্পিডত লিখিব লাগে আৰু আখৰো বেয়া হৈ যায় গতিকে মই এইটো পৰামৰ্শ দিম তোমালোকে ৰানিং পেন লৈ যাবা যোনখিনি তোমালোকে অলৰেডি লিখিছা তেনেকুৱা পেন তোমালোকে পৰীক্ষা হলত লৈ যাবা তো এখিনি আছিল আজি ভিডিওটোত তোমালোকৰ সেই সৰু কথাবোৰে তোমাকক বহুত ডাঙৰ এফেক্ট কৰিব পাৰে গতিকে তোমালোকে এখিনি কথা তোমালোকে লক্ষ্য ৰাখিবা তো আজিৰ ভিডিওটো ইয়াতে শেষ কৰিলো কিপ ওয়াচিং ইউ ক্যান লার্ন